হয় নমস্কাৰ সকলোকে, মই ঋতুৰাজ। তোমালোকে চাইছে ঋতুৰাজ ছায়েন্স আৰু মেথছ নামৰ চেনেলটো। যোৱাকালি আমাৰ মাজৰে ছাত্ৰ এজনে দুটা কুৱেশ্যন দিছিল, দুটা কুৱেশ্যন কমেণ্ট বক্সৰ জৰিয়তে দিছিল। মই ভাবোঁ কুৱেশ্যন দুটাই ইম্পৰ্টেণ্ট হয় আৰু বহুতে চাগে এই দুটা বস্তু ভালকৈ বুজি পোৱা নাই, গতিকে সকলোৰে বাবে মই ভিডিঅ'টো বনাই দিছোঁ। বাকী ছাত্ৰজনেও ৰিকুৱেষ্ট কৰি আছে, তেওঁকো লাগে ভিডিঅ'টো, যাতে তেওঁ বুজি পাবলৈ চাগে সক্ষম হোৱা নাই, গতিকে অতি সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। তোমালোকে খালি কি অলপ মন দিবা দেই। যিসকল নতুনকৈ কুৱেশ্যন দুটা চাইছা, পৰীক্ষাত আগত অহা কুৱেশ্যন, ভেৰি ইম্পৰ্টেণ্ট। 2015ত HSLC প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন, ভেৰি ইম্পৰ্টেণ্ট। কিন্তু তোমালোকে এতিয়াও যিসকলে চোৱা নাই, মই ৰিকুৱেষ্ট কৰিছোঁ প্ৰিভিয়াছ ইয়াৰ পেপাৰৰ কুৱেশ্যনবোৰ কৰিবা যিমান পাৰা। গতিকে কুৱেশ্যন দুটা চাগে বহুতে পাইছে আগতে, যিসকলে পাইছে তোমালোকে চেষ্টা কৰা, আৰু নোপোৱাসকলেও চেষ্টা কৰা। এবাৰ মই কুৱেশ্যনটো কৈ দিছোঁ চোৱা। 2016ৰ HSLC পৰীক্ষাত আহিছিল 10 নম্বৰ কুৱেশ্যনটো, MCQ হিচাপে আহিছিল কুৱেশ্যনটো। কিন্তু মই কৈছোঁ কেৱল MCQ নহয়, এইটো 2 নম্বৰীয়া 4 নম্বৰীয়া কুৱেশ্যন হিচাপে আহিব পাৰে। গতিকে কুৱেশ্যনটো ভালকৈ চাবা, কি কৈছে চোৱা। 2 ওম ৰোধৰ তাৰ এডাল 4টা সমান অংশত ভাগ কৰা হ'ল। অ'কে, অংশ 4টা সমান্তৰাল সজ্জাত সংযোগ কৰা হ'ল। সমান্তৰাল সজ্জাৰ সমতুল্য ৰোধ আৰেৰে বুজালে 2 ওম ইজ টু, অৰ্থাৎ অনুপাত আৰ হ'ব। তোমাক 4টা অপশ্যন দিছে, এই 4টা অপশ্যনৰ পৰা তুমি শুদ্ধটো বাছিব লাগে। অংকটো কৰি চাব লাগিব, আন্দাজে কৰিব ইয়াত নোৱাৰা, তুমি বহীত কৰি চাব লাগিব। যিসকলে চেষ্টা কৰিম বুলি ভাবিছা চেষ্টা কৰা, এবাৰ চেষ্টা কৰাচোন, নিশ্চয় পাৰিবা। নোৱাৰিলেও কথা নাই, নোৱাৰিলে ভালকৈ চাই ল'বা, মোৰ তাত ক'ত ভুল হৈছিল তেতিয়া গম পাবা। গতিকে সকলোকে কৈছোঁ এবাৰ চেষ্টা কৰি চোৱা, মই বুজাই দি আছোঁ চোৱা। তোমালোকে পোষ্ট কৰি চেষ্টা কৰিবা, মই এতিয়া বুজাই দিওঁ। কৈছে চোৱা, 2 ওম ৰোধৰ, এইটো কি ওম, এইটো একক ৰোধৰ একক, বহুতে জানা, যিসকলে পাহৰিছে কৰিছোঁ, এইটো ৰোধৰ একক ওম। 2 ওম ৰোধৰ তাৰ এডাল 4টা সমান অংশত ভাগ কৰা হৈছে। তাৰ মানে কি, তোমাৰ হাতত এডাল তাঁৰ আছে, এই তাঁৰ এডাল তাঁৰ আছে, এই তাঁৰডালৰ দৈৰ্ঘ্য কিমান, দৈৰ্ঘ্য দিয়া নাই, তোমাক কৈছে যে ৰোধ দিয়া আছে কিমান, 2 ওম। বুজি পাইছা, ৰোধ দিয়া আছে 2 ওম। এতিয়া ৰোধ মানে কি বহুতে ভাবিব পাৰা, যিসকলে চেপ্টাৰটো মোৰ তাত চোৱা নাই বা পঢ়া নাই, তোমালোকে পঢ়ি লোৱা, বা যদি ভিডিঅ' চাব বিচৰা মোৰ চেনেলটোত যায়, তাত প্লে'লিষ্টৰ লিংক আছে, চাই ল'ব পাৰিবা। এতিয়া ৰোধ কি বস্তু এইবোৰ বুজালে বহুত দীঘল হৈ যাব এই কুৱেশ্যনটো, মই জাষ্ট তোমালোকক কুৱেশ্যনটো কৰি দিম অলপ অলপ বুজাই। অ'কে, 2 ওম ৰোধ এই তাঁৰডালক কি কৰিছে, 4টা সমান ভাগত ভাগ কৰিছা, সমান ভাগত। অ'কে, 4টা সমান ভাগত ভাগ কৰিছা, তাৰমানে সমান দৈৰ্ঘ্যৰ ভাগত ভাগ কৰিছা। তাৰপিছত এই ভাগ কৰা অংশ 4টা, অংশ 4টা সমান্তৰাল সজ্জাত সংযোগ কৰা হ'ল। তাৰমানে এই 4টা ভাগ কি কৰিছা তুমি, এনেদৰে তাঁৰডাল 4টা ভাগত ভাগ কৰিলা, কাটি দিলা 4টা, এনেকৈ 4টা ভাগত কাটি দিলা, এই কাটি দি ইহঁতক সমান্তৰাল সজ্জাত, সমান্তৰাল এইটো আছিল, মনত আছে নিশ্চয়, দুটা সজ্জা পাইছিলোঁ, এটা আছিল সমতুল্য। সমতুল্য মানে কি, এটাৰ পিছত এটা, এটাৰ পিছত এটা, এইটো হৈছে সমতুল্য, আৰু সমান্তৰাল কোনটো, এইটো সজ্জা। এনেকৈ যদি থাকে এইটো হৈছিল সমান্তৰাল সজ্জা, আৰু যদি ডাইৰেক্ট এটা লাইনত থাকে, এনেকৈ লাইনত থাকে, এইটো হৈছিল সমতুল্য সজ্জা। মনত আছে, ইয়াত কৈছে যে সমান্তৰাল সজ্জাত সংযোগ কৰা হৈছে। তাৰপিছত কৈছে সমান্তৰাল সজ্জাৰ সমতুল্য ৰোধ, তাৰ মানে সমতুল্য ৰোধ মানে বহুতে বুজি পোৱা না, মুঠ ৰোধ, মুঠ টোটেল, আৰু এই গোটেইখিনি বস্তু লগ লাগে টোটেল, ইয়াত এইখিনিয়ে কিমান ৰোধ দিছে সেইটোক কোৱা হৈছে সমতুল্য ৰোধ বুলি। অ'কে, বুজি পাইছা, মুঠ ৰোধ বুলি ভাবিব পাৰা, যে সমতুল্য ৰোধ আৰেৰে বুজালে, যদি সমতুল্য ৰোধ আৰ হয় তেনেহ'লে 2 ওম, তাৰমানে 2 ওম অনুপাত আৰ। অনুপাত মানে কি জানাই, তোমালোকে শিকাইছোঁ এ অনুপাত বি, শিকাইছোঁ তোমালোকক, মই যদি ভিডিঅ'বোৰ চাইছা ভালকৈ বুজি পাইছা, এ অনুপাত বি মানে কি, এ বাই বি, বুজি পাইছা, এ অনুপাত বি মানে কি, এ বাই বি, হৰণ হৰণ কৰি দিব লাগে। এতিয়া 2 ওম হৰণ আৰ কিমান হ'ব সুধিছে, এতিয়া চাওক কেনেকৈ কৰিম, ষ্টাৰ্ট কেনেকৈ কৰিম। পোনপ্ৰথমতে তোমালোকে চোৱা, মই গোটেই কুৱেশ্যনটো প্ৰচিডিউৰ হিচাপে 4 নম্বৰ থাকিলে কেনেকৈ কৰিম সেই হিচাপে কৰি দিছোঁ। তোমালোকে MCQ থাকিলে কাষত বলাই অলপ পাতলকৈ কৰি চাব পাৰা, তাৰপিছত এনচাৰটো টিক মাৰি দিবা, এনে মই গোটেইখিনি ডিটেইলছত কৰি দিছোঁ চোৱা। পোনপ্ৰথমতে তোমালোকক কি কি দিয়া আছে লিখি ল'লা, কি কি দিয়া আছে চোৱা, তাঁৰডালৰ ৰোধ, চোৱা তাঁৰডালৰ ৰোধ 2 ওম লিখি ল'লা, দিয়া আছে তাঁৰডালৰ ৰোধ আৰ ডেছ বুলি লৈছোঁ, মই 2 ওম বুলি লৈছোঁ, আৰ ডেছ ধৰি লৈছোঁ মই। অ'কে, সূত্ৰৰ পৰা আমি পাওঁ, মই এটা সূত্ৰ কৈছিলোঁ পঢ়াওঁতে, যে
ভেরি ইম্পর্টেন্ট, বহুত বার কুয়েশ্চন আইছে, বহুত বার কুয়েশ্চন আইছে সেই ফর্মুলাটোর পৰাই। আর তোমালোকে সেই ফর্মুলাটো মনত রাখবই লাগিব, সেইটো হৈছে তোমালোকৰ এইটো ফর্মুলা, রোথ ইকুয়েল টু রোধকতা পূরণ দৈর্ঘ্য বাই প্রস্থচ্ছেদর কালি, এই প্রস্থচ্ছেদ মোৰ ৰৈ গৈছিল সেইকাৰণে এনেকৈ লিখিছোঁ, প্রস্থচ্ছেদর কালি এইটো ফর্মুলা, আর ইকুয়েল টু রো এল বাই এ, আর মানে রোধ সমান রোধকতা পূরণ দৈর্ঘ্য হরণ প্রস্থচ্ছেদর কালি, বহুত ইম্পর্টেন্ট, যদি আজিও মনত নাই পরীক্ষার আগত হলে মনত রাখি লো, আর ইকুয়েল টু রো এল বাই এ, ওকে এইটো ফর্মুলা, এইটো সূত্রের পৰা পাইছো আমি, রোধকতা রোধ ইকুয়েল টু রোধকতা পূরণ দৈর্ঘ্য বা প্রস্থচ্ছেদর কালি। প্রস্থচ্ছেদর কালি মানে কি, যদি তোমার হাতত তার এডাল আছে, এনেকুৱা তার এডাল আছে, তারডালক মাজেরে তুমি কেঁচিরে কাটি দিয়া, কাটি দিলা, কাটিলে এনেকুৱা এটা গোল অংশ পাম উপরের দেখিন, এনেকুৱা তার এডাল, এইখিনির কালিকে কোৱা হয় প্রস্থচ্ছেদর কালি, বুঝি পাইছা? ধর তারডাল কাটি দিলা, কাটি দি ধর এডাল তার, এনেকুৱা কাটি দিল এডাল, এই কালিটো এই কালিটো এই কালিটো উপরের যেটু গোলাকার আকৃতি সেইটোর কালিটুক কোৱা হৈছে প্রস্থচ্ছেদর কালি। আর দৈর্ঘ্য মানে কি তারডালের কি দীঘল সেই বস্তু বুঝাইছো। এটা এই ফর্মুলাটো তুমি কোয়া রোধ কি আর ডেস, আর ডেস লিখিছো, তারপর রোধকতা কি রো এল বাই এ, ওকে ফর্মুলাটো লিখিছো, তারপর আর ডেসর মান তোমালোক কি প্রশ্ন দিয়ে আছে টু ওম, এই চা আর ডেস ইকুয়াল টু ওম, গতি আর ডেসর ঠাইত টুই বহুয়াই দিল, আর কি রো এল বাই এইটু রো এল বাই হয়ে থাকিল, এইটুক তুমি এক নম্বর দি দিয়া, নাম্বারিং করা এক নম্বর, বুঝি পাল্লা? ঠিক আছে, ইয়ালৈকে ফর্মুলাটো মনত আছে রো এল বাই এ, সেই ফর্মুলাটোত আমি আরর মান বহাই দিলো, বাকিখিনি এজ ইট ইজ থাকিল। ঠিক আছে, তারপিছত কৈছে যে তারডালক চারিটা সমান ভাগত ভাগ করে দিলে, এই চা কৈছে যে তারডালক চারিটা সমান্তরল ভাগত ভাগ করা হল, কৈছে সমান ভাগত, গতি আমি লিখিছো যে তারডালক চারিটা সমান ভাগত ভাগ করে দিলে নতুন অংশবর দৈর্ঘ্য হব এল বাই ফোর। চা তারডালক কৈছে যে তোমালোকে চারিটা সমান অংশত ভাগ করেছো, এডাল তার এইডাল এডাল তার, ইয়াক যদি তুমি চারিটা ভাগত ভাগ করা প্রত্যেকটা ভাগত কিমানকে ভরিব, এল বাই ফোর, কারণ চা এই গোটেইডাল আছিল এল, প্রত্যেকটো ভাগ এই সরু ভাগটো কিমান দীঘল হব, তোমার ধরা হল তোমাক মই চারিটা মার্বল দিছো, কলো যে চারিটা মার্বল চারিজন লড়াক ভাগ করে দিয়া, প্রত্যেকটোই কেইটাকে পাব, এটাকে পাব, ধরো তোমাক কৈছো যে এটা আপেল চারিজন লড়াক ভাগ করে ভগাই দিয়া, তেতি এজনে কিমান পাব, ওয়ান বাই ফোর, হয়নে নয় কোয়া, তাহলে চারিটা ভাগ করে তারে এটা ভাগ পাব ওয়ান বাই ফোর, গতি তারডালক কৈছে যে চারিটা ভাগ করব দিছে সমান ভাগত, গতি প্রত্যেকটো ভাগর দৈর্ঘ্য কিমান হব, যদি তারডালের দৈর্ঘ্য এল হয় প্রত্যেকটো ভাগর দৈর্ঘ্য হব এল বাই ফোর, কারণ চারিটা ভাগত ভাগ করেছো। ঠিক আছে, বুঝি পাইছা? তারপিছত এতিয়া আমি ওলাম যে এই চারিটা ভাগত যে ভাগ করিল প্রত্যেকটো ভাগর, এই প্রত্যেকটো ভাগর, এই এটা ভাগর, এইটো ভাগর, এইটো ভাগর, এইবোৰৰ ৰোধ কিমান হব এতিয়া, তার মানে আমি তারডাল চারিটা ভাগত ভাগ করে দিল, এইডাল তার আছিল, ইয়াক আমি চারিটা ভাগত ভাগ করে দিল, এনেকৈ ভাগ করার পিছত নতুন ভাগবোৰৰ এই নতুন যিবোৰ তার পালো সৰু সৰু, এই তারবোৰৰ ৰোধ কিমান হব সেইটো আমি উলিয়াব লাগিল, তার বাবে কি করলো সূত্রৰ পৰা আমি আকৌ বহুৱাই দিলো যে আর ইকুয়েল টু রো এল বাই এ। এতিয়া চোৱা এলৰ ঠাইত কি হব, এলৰ ঠাইত কি হব এবাৰ এল বাই ফোর, কারণ তারডালের দৈর্ঘ্য কিমান, তারডালের দৈর্ঘ্য এবার কি এল বাই ফোর, কারণ পনপ্রথমে তার আছিল এল, তাক আমি চারিটা ভাগত ভাগ করে দিছো, চারিটা ভাগত ভাগ করলে প্রত্যেকটা ভাগর দৈর্ঘ্য হয়েছে এল বাই ফোর, গতি তুমি নতুন অংশ রোধত কি এলর ঠাইত কি লিখব লাগিব এল বাই ফোর, বাকিখিনি এজ ইট ইজ থাকিল, ওকে রো এল বাই এ ইন্টু ওয়ান বাই ফোর, এই এলটো আমি ডাইরেক্ট পূরণ করে দিছো, এইখানে ক্যালকুলেশন গণিতর একদম সহজ, রো এল বাই এ, বাকি ওয়ান বাই ফোরটো আমি সেপারেট করে লিখিছো। তারপর রো এল বাই এ চা ইয়াত কি পাইছিল, রো এল বাই এ ইকুয়েল টু টু বলে পাইছিল নে চা, এই এক নম্বরত আমি যে উলাই থ দিল রো এল বাই এ ইকুয়েল টু টু, টু ইকুয়েল টু রো এল বাই এ, গতি সেই রো এল বাই এর ইয়াত তুমি এইটো মান বহুয়াই দিয়া, এইটোর মানটো কিমান দুই, এই দুইটো ইয়াত বহুয়াই দিয়া, বহুয়াই দিলো ইয়াত দুই বহুয়াই দিলো এইফালে ওয়ান বাই ফোর, গতি দুয়েরে এইটো করলে কাটাকাটি করলে কিমান হবো জিরো পয়েন্ট ফাইভ ওম, তার মানে কি প্রত্যেকটো নতুন অংশ রোধ হয়েছে তোমার জিরো পয়েন্ট ফাইভ ওম হল, ইয়ালৈকে ঠিকই আছে, বুঝি পাইছা নয়? এই তারডালের গোটাইকেইডালের তারডালের রোধ আছিল দুই ওম, তারপর তারডালক আমি চারিটা ভাগত ভাগ করাই দিল, ভাগ করে প্রত্যেকটো সরু ভাগর এই সরু ভাগবর ইয়ার রোধ কিমান পালো আমি জিরো পয়েন্ট ফাইভ ওম, বুঝি পাইছা? এ আসা জিরো পয়েন্ট ফাইভ ওম,
কেনেকৈ কৰিলোঁ ফৰ্মুলা ৰ' এল বাই এ পোনপ্ৰথমে দীঘল তাঁৰডালৰ ক্ষেত্ৰত কৰিলোঁ, তাৰপিছত সৰু অংশবোৰৰ ক্ষেত্ৰত কৰোঁতে আমি কি পালোঁ 0.5 ওহম। এতিয়াতে কুৱেশ্যনটো শেষ হৈ যোৱা নাই, বহুতেই এইখিনি কৰি থৈ দিয়ে, পৰীক্ষাত ভুল যায় সেইকাৰণে। চোৱা তাৰপিছত কি কৈছে, চোৱা অংশ চাৰিটা সমান্তৰাল সজ্জাত সংযোগ কৰা হ'ল। এতিয়া কৈছে এই চাৰিটা যে অংশ পাইছিলোঁ, এইটো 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 এই চাৰিটা অংশ, এই চাৰিওটা অংশক কি কৰিছে সমান্তৰাল সজ্জা, তাৰমানে এনেকুৱাকৈ এই সমান্তৰাল সজ্জাত সংযোগ কৰিব দিছে। জানা সমান্তৰাল সজ্জা কেনেকৈ কৰে? চোৱা এই চাৰিটা ৰোধক মই সমান্তৰাল সজ্জাত সংযোগ কৰি দিলোঁ। প্ৰত্যেকটো অংশ ৰোধ কিমান পাইছোঁ আমি সৰু অংশবোৰৰ 0.5 ওহম, গতিকে ইয়াত মই 0.5 ওহম লিখিছোঁ। চোৱা 0.5 0.5 0.5 0.5, গতিকে প্ৰত্যেকটো অংশৰ ৰোধ যিহেতু 0.5 ওহম, গতিকে ইয়াত মই এনেকৈ লিখি দিলোঁ। তাৰপিছত চোৱা কি কৰিলোঁ, এতিয়া আমি সমতুল্য ৰোধ ওলাম। এতিয়া ৰোধ চাৰিটাক সমান্তৰাল সজ্জাত সংযোগ কৰাৰ পিছত সমতুল্য ৰোধ আৰ হ'লে, প্ৰশ্ন দিয়া আছে চোৱা, সমান্তৰাল সমতুল্য ৰোধ আৰেৰে বুজালে কৈছে, গতিকে মই সেইবাবে লিখিলোঁ যে সমতুল্য ৰোধ আৰেৰে হ'লে 1/r = 1/0.5 1/0.5 1/0.5 1/0.5। এতিয়া ইয়াত বহুতে কি কৰিলোঁ বুজি পোৱা নাই, তোমালোকে পাইছিলানে সমতুল্য ৰোধত, তাক কি কৈছোঁ সমান্তৰাল সজ্জাত মুঠ ৰোধ ওলোৱা সূত্ৰটো কি আছিল, 1/r = 1/r1 + 1/r2 + 1/r3, এনেকৈ যেইটা থাকে আৰু যেইটা ভাগ থাকে সেইটা। মনত আছেনে সূত্ৰটো, ভেৰি ইম্পৰ্টেণ্ট সূত্ৰ, যে সমতুল্য ৰোধ কিমান, সমান্তৰাল সজ্জাত সংযোগ কৰিলে সমতুল্য ৰোধ যদি আৰ হয় তেনেহ'লে 1/r = যদি সমতুল্য ৰোধ আৰ বুলি ধৰি লওঁ, 1/r = 1/r1 1/r2 + 1/r3, আৰু যদি তোমাক শ্ৰেণীবদ্ধ সজ্জাত কি আছিল r = r1 + r2 ডাইৰেক্ট যোগ কৰি দিব লাগে, মনত আছে, যদি মনত নাই কিতাপত চাই লোৱা এবাৰ। অ'কে, এইটো আছিল সূত্ৰ যে সমতুল্য ৰোধ সমান্তৰাল সজ্জাত থাকিলে, গতিকে 1/r = 1/r1 মানে কি 0.5, গোটেইকেইটা 0.5, চাৰিটা আছে, গতিকে 1/0.5 + 1/0.5 + 1/0.5 + 1/0.5। অ'কে, তাৰপিছত এইখিনি কৰিলোঁ, কৰাৰ পিছত তুমি যদি কেলকুলেশ্যন কৰিবা গণিতৰ একদম সহজ কেলকুলেশ্যন, 1/0.5 = 2, এনে হৰণ কৰিলে 2 পাবা। চোৱা তাৰপিছত এনেকৈ 1/r = 8, তাৰপিছত আৰু উলিয়াওক, আৰ ওলাব লাগিব, আমি মেইন আৰ ওলাব লাগিব, আৰটো ওলালে কিমান পালা তুমি 1/8, চ' 1/r8 তুমি বজ্ৰপূৰণ কৰা, তেতিয়া কি পাবা r = 1/8 ওহম, বুজি পাইছা? তাৰমানে কি এই গোটেইখিনি যদি আমি সমান্তৰাল সজ্জাত সজাওঁ তেনেহ'লে সমতুল্য ৰোধ কিমান পাইছোঁ আমি 1/8 ওহম। ইয়াতে কুৱেশ্যনটো শেষ হৈ যোৱা নাই, তাৰপিছত কি কৈছে চোৱা, দেখিছানে ইমান দীঘল কুৱেশ্যন, এক নম্বৰ দিছে মাত্ৰ, এইটো 4 নম্বৰীয়া কুৱেশ্যন যদি ভালকৈ আহে। তাত সুধিছে 2 ওহম = r কিমান হ'ব সুধিছে, তাৰমানে 2 ওহম অনুপাত r, অনুপাত মানে কি হৰণ, 2 হৰণ r, এইটো সুধিছে তোমাক। এতিয়া চোৱা এইটো কৰিব লাগিব, বহুতে এইখিনি নকৰে, তাৰপিছত পৰীক্ষাত কাটা যায় সেইকাৰণে, গতিকে এতিয়া 2 ওহম = 2 ওহম/r, আৰু 2 ওহম r মান তুমি লিখি দিয়া 1/8 ওহম, গতিকে তুমি যদি এইখিনি কৰা r2 ওপৰত যাব, r2 = 16 হ'ব, গতিকে তুমি কিমান পাবা 16, গতিকে এই নম্বৰ অপশ্যনটো শুদ্ধ, অনুপাতটো কিমান 16 অনুপাত 1 বুলি লিখিব পাৰা বা 16 বুলি লিখিলে হৈ যাব, বুজি পাইছা? কুৱেশ্যনটো অলপ টান আছিল কিন্তু গোটেইখিনি ক্লিয়াৰ থাকিলে পাৰিবা, আৰু যিসকলে মোৰ ভিডিঅ' চাইছা এবাৰ ৰিভাইজ কৰিছা নিশ্চয় পাৰিবা এইটো, আৰু যিসকলে ভালকৈ পঢ়ে তেওঁলোকেও পাৰিবা, সকলোৱে পাৰিবা, অলপ চেষ্টা কৰা খালি। এবাৰ লাষ্টত একদম শ্বৰ্টত কৰিছোঁ, কি কৰিলোঁ, পোনপ্ৰথমতে আমি সূত্ৰ জানো কি r = ρ L/A, গতিকে আমি গোটেই দীঘল তাঁৰডালৰ কাৰণে আমি সূত্ৰটো এপ্লাই কৰিলোঁ, তাৰপিছত আমি কি পালোঁ ρ L/A = 2, ρ L/A ভেলুটো পাই গ'লোঁ 2, তাৰপিছত আমি তাঁৰডালৰ চাৰিটা ভাগত ভাগ কৰিলোঁ, ভাগ কৰি প্ৰত্যেকটো সৰু অংশৰ যে প্ৰত্যেকটো সৰু অংশৰ ৰোধ ওলালোঁ, তাত কেৱল এটা বস্তু চেঞ্জ হয়, সেইটো হৈছে দৈৰ্ঘ্যটো, দৈৰ্ঘ্যটো কি হয় L/4, তাৰপিছত আমি ρ L/A মানটো বহুৱাই কি পালোঁ যে প্ৰত্যেকটো সৰু অংশৰ ৰোধ হৈছে 0.5 ওহম। অ'কে, তাৰপিছত আমি সিহঁতক সমান্তৰাল সজ্জাত সংযোগ কৰি দিলোঁ, আৰু সমান্তৰাল সজ্জাত সংযোগ কৰি ইহঁতৰ যিটো ফৰ্মুলা 1/r = 1/r1 + 1/r2 + 1/r3, এনেকৈ যিটো ফৰ্মুলা আছে তাত তুমি 0.5টো বহুৱাই দিলোঁ, তাৰপিছত আৰৰ ভেলুটো পাম আমি 1/8 ওহম, তাৰপিছত 2 অনুপাত r কৰিলে আমি কি পালোঁ 16, এইটো হৈছে এনচাৰ। অ'কে, কুৱেশ্যনটো দীঘল আছিল কিন্তু ট্ৰাই কৰিলে পাৰি।
ओके हेतु क्वेश्चन बारे होल हेतु तुम लोग चेष्टा करिबा जे हकले बारिसे वेरी गुड आरो जे हकले बारा नाय तेलोकखौ गुड कारण तुम लोग चेष्टा करिसिला आरो फालको साइलो आकु थुल होइसिल गम पाबा नय जेहिनि पाहरिसे मनत पाला बारे चेष्टा करिबा आरो परीक्षात मोर विश्वास तुम लोग निश्चय पारिबा केवल चेष्टा करिबा आरो घरत प्रेक्टिस करि जाबा ओके তাৰ পিছত এটা কুৱেশ্যন দিছিল আৰু এটা কুৱেশ্যন লৰাজনে মই কৈছিলোঁ দুটা কুৱেশ্যন দিছিল তাৰ ছেকেণ্ড কুৱেশ্যনটো হৈছে এইটো দুডাল তাঁৰৰ দৈৰ্ঘ্য ৰোধ ৰোধাংক তাৰ মানে দুডাল তাঁৰ আছে এনেকুৱাকৈ দুডাল তাঁৰ আছে এই তাঁৰ দুডাল ৰোধ ৰোধ দৈৰ্ঘ্য ৰোধ আৰু ৰোধাংক ৰোধানাংক প্ৰত্যেকটোৰ ক্ষেত্ৰত অনুপাতৰ মান যে প্ৰত্যেকটোৰ অনুপাত যেতিয়া দুডাল তাঁৰ আছে ধৰক ইয়াৰ দৈৰ্ঘ্য এল ইয়াৰ এল ডেচ তেনেহ'লে ইয়াৰ অনুপাত দিয়া আছে এল বাই এল এল অনুপাত এল ডেচ ইকুৱেল টু ওৱান অনুপাত টু তাৰমানে প্ৰত্যেকটোৰে অনুপাত ওৱান অনুপাত টু দিয়া আছে তাৰ দুডালৰ ব্যাসৰ অনুপাত সুধিছে বুজি পাইছা দৈৰ্ঘ্য ৰোধ আৰু ৰোধাংকৰ অনুপাত দিয়া আছে তোমাক ব্যাসৰ অনুপাত সুধিছে এইটো আহিছিল 2016ৰ HSLC পৰীক্ষাত অ'কে এই কুৱেশ্যনটো এতিয়া চোৱা চোৱা আমি ধৰি লওঁ এইটো কুৱেশ্যন তোমালোকে চেষ্টা কৰাচোন যি চেষ্টা কৰিলোঁ মই কৰি দিছোঁ নহ'লে নোৱাৰাসকলৰ বাবে পোষ্ট কৰি চেষ্টা কৰিবা ইয়াত চোৱা ধৰা হ'ল ধৰি লোৱা তাৰ দুডালৰ দৈৰ্ঘ্য ক্ৰমে এল আৰু এল ডেচ যে তাৰ দুডালৰ দৈৰ্ঘ্য এল আৰু এল ডেচ ৰোধ আৰ আৰু আৰ ডেচ আৰু ৰোধাংক কৈছে ৰ' আৰু ৰ' ডেচ ঠিকে আছে ধৰি লৈছোঁ আমি যে এল আৰু এল ডেচ আৰ আৰু আৰ ডেচ ৰ' আৰু ৰ' ডেচ তোমাক প্ৰশ্নত দিয়া আছে এল অনুপাত এল ডেচ ইকুৱেল টু ওৱান অনুপাত টু আৰু অনুপাতক কেনেকৈ লিখে মই তোমাক শিকাইছোঁ যে এল ডিভাইডেড বাই এল ডেচ এল অনুপাত এল ডেচ মানে কি এল ডিভাইডেড বাই এল ডেচ গতিকে এইটো কিমান তোমাৰ ওৱান ইজ টু টু বা ওৱান বাই টু গতিকে লিখি ল'লা এক নম্বৰ দিলোঁ এইটো তাৰ আৰ অনুপাত এইটো দিয়া আছে প্ৰশ্নত তোমালোকক এইটোও লিখি ল'লোঁ তাৰপিছত এইটোও দিয়া আছে চোৱা ৰ' বাই ৰ' ডেচ ৰোধানাংকৰ অনুপাত বুলি দিয়া নাই গোটেইকেইটাৰ অনুপাত গতিকে আমি গোটেইকেইটা লিখি ল'লোঁ এক দুই তিনি মাৰ্কেদি নাম্বাৰিং কৰিলোঁ হ'ল তাৰপিছত আমি জানো যে এতিয়া আকৌ সেই ফৰ্মুলাটো 2015 যিটো কুৱেশ্যন আমি ফৰ্মুলা ইউজ কৰিছিলোঁ সেই ফৰ্মুলাটোৱে মই কৈছোঁ নহয় ভেৰি ইম্পৰ্টেণ্ট ফৰ্মুলা চোৱা ৰ' আৰ ইকুৱেল টু ৰ' এল বাই এ আমি জানো যে আৰ ইকুৱেল টু ৰ' এল বাই এ এইটো জানো আমি তাৰে পৰা তুমি আৰ ইকুৱেল টু ৰ' এল বাই এই এইডাল তাৰৰ কাৰণে আৰ ইকুৱেল টু ৰ' এল বাই এ দুডাল তাঁৰ আছিল আৰু এডালত ধৰিলোঁ আমি আৰ ডেচ বুলি ধৰিছোঁ চোৱা এই আৰ আৰু আৰ ডেচহে ধৰিছিলোঁ এই আৰ ডেচৰ কাৰণে কি হ'ব আৰ ডেচ ইকুৱেল টু ৰ' ডেচ এল ডেচ বাই এ ডেচ ঠিকে আছে ইয়ালৈকে ঠিকে আছে এইটো আমি ফৰ্মুলাৰ পৰা পাইছোঁ যে আৰ ইকুৱেল টু ৰ' এল বাই এ আৰু আৰ ডেচ ইকুৱেল টু ৰ' ডেচ এল ডেচ বাই এ ডেচ এইটো আমি 4 দিলোঁ এইটো 5 দিলোঁ ঠিকে আছে এতিয়া তুমি 4ক 5ৰে হৰণ কৰি দিয়া তোমাক লাগে কি আচলতে আমাক সুধিছে ব্যাসৰ অনুপাত ব্যাস ধৰিলে হ'ল ডি তোমাক লাগে ডি বাই ডি ডেচ ঠিকে আছে এইটো মানে কি ডিক আমি কি বুলি হ'ব আৰু ব্যাস ইকুৱেল টু বেহাৰ দৰ দুই গুণ দুই পূৰণ বেহাৰ দৰ টুৱাইচ আৰ বাই টুৱাইচ আৰ ডেচ তাৰমানে আৰ বাই আৰ ডেচ যদি আমি পাওঁ ডি বাই ডি ডেচ পাই যাম ব্যাসৰ অনুপাত বেহাৰ দৰ অনুপাত একে হয় চোৱা তোমালোকে ফৰ্মুলাত গতিকে আমাক ব্যাসৰ অনুপাত লাগে এই সূত্ৰটোৰ পৰা কেনেকৈ পাম চোৱা ইয়াত তোমালোকে এই এৰিয়াটো পাইছানে এৰিয়া কালি কালিৰ সূত্ৰ কি পাই আৰ স্কুৱেৰ নহয় প্ৰস্থচ্ছেদৰ কালি তাৰ এডালক এনেকৈ ভাগ কৰিলে কি হয় পাই আৰ স্কুৱেৰ গতিকে ইয়াত তুমি আৰ পাই যাবা সেইকাৰণে আমি এই সূত্ৰটো ব্যৱহাৰ কৰিছোঁ চোৱা গতিকে আমি 4ক 5ৰে হৰণ কৰি দিলোঁ তেতিয়া তুমি কি পাবা আৰ বাই আৰ ডেচ এনেকৈ ৰ' বাই ৰ' ডেচ এল বাই এল ডেচ এ ডেচ বাই এ ঠিকে আছে এই দুটা আমি ডাইৰেক্ট হৰণ কৰি দিছোঁ এইটো হৰণ এইটো এনেকৈ আছেৰে হৰণ কৰি দিছোঁ 4.5 ইয়ালৈকে ঠিকে আছে অলপ তোমালোকে বুজিবলৈ চেষ্টা কৰিবা নিশ্চয় পাৰিবা তাৰপিছত চোৱা আৰ বাই আৰ ডেচ আমি বাকীখিনি কেলকুলেশ্যন কৰিলোঁ ৰ' বাই ৰ' ডেচ এল বাই এল ডেচ এ ডেচ বাই এ ডেচ বাই এ কি হৈছে জানানে তোমাৰ ওৱান বাই এ আছিল চোৱাচোন প্ৰশ্নটোত চাবা ওৱান বাই এ ডেচ এইটোক যদি তুমি ছিম্প্লিফাই কৰা এ ডেচ বাই এ তাৰমানে এ ডেচটো ওপৰত যায় এইটো তলত আহে জানা এইবোৰ মেথছৰ বস্তু গণিতৰ বস্তু এইবোৰ অ'কে আৰ বাই আৰ ডেচ তুমি এতিয়া চোৱা আৰ বাই আৰ ডেচৰ মান তোমালোকৰ প্ৰশ্নত দিয়া আছে প্ৰশ্নত মানে আমি লিখি লৈছোঁ চোৱা আৰ বাই আৰ ডেচ ইকুৱেল টু ওৱান অনুপাত টু ৰ' বাই ৰ' ডেচ ওৱান অনুপাত টু দিয়া আছে এইবোৰ গতিকে আমি এইবোৰৰ মান বহুৱাই দিলোঁ আৰ বাই আৰ ডেচ ওৱান অনুপাত টু ৰ' বাই ৰ' ডেচ ওৱান অনুপাত টু এল বাই এল ডেচ ওৱান ইজ টু টু ঠিকে আছে তাত এ ডেচ মানে কি চোৱা এ ডেচ মানে মই কি কৈছোঁ কালি প্ৰস্থচ্ছেদৰ কালি সূত্ৰ কি পাই আৰ স্কুৱেৰ যদি এ ডেচ হয় পাই টুটো পাই কনষ্টেণ্টেই ইয়াৰ মান 7/22 নে কি আছিলা
22/7 গতিকে এইটো কনস্ট্যান্ট বস্তু গতিকে এইটো পাই ড্যাশ লিখার কোনো অর্থহীন কথা গতিকে তুমি আর অর ঠাইত আর ড্যাশ লিখিলো বাকি পাই টু পাই থাকিল গতিকে এ ড্যাশ ইকুয়াল টু কাহত লৈ দিবা পাই আর ড্যাশ স্কয়ার আর এ ইকুয়াল টু পাই আর স্কয়ার গতিকে এর মানত পাই আর স্কয়ার বহুয়াই দিলো তার পিছত চুয়া 1/2 এইটো পূরণ করিল 1/4 হব তার পিছত বাকি পাই পাই কাটি কাটা যাব আকে আছে গতিকে আর ড্যাশ স্কয়ার বাই আর স্কয়ার এইখিনি যদি তুমি করা তুমি কি পাবা এইখিনি গণিতর বস্তু তোমালোকে নিজে করি চাবা সো আর ড্যাশ স্কোয়ার বা আর স্কোয়ার হল এইটো মানে এইটো যদি তুমি এইফালে লৈ যোৱা তেতিয়া মানে কি কি পাবা 1/2 তার মানে কি কৰিছো চোৱা এইখিনিত এই আর স্কোয়ারটো এইফালে লৈ গৈছো ওপৰত যাব তলৰটো ওপৰত যাব আৰু আৰটো ওপৰত যাব আর ড্যাশ স্কোয়ার হল আৰু আর ড্যাশটো তলত আহিব এইটো বস্তু এইফালে লৈছো সমান চিহ্নৰ এইফালে লৈ আহিছো আৰু বাকী এইখিনি এইফালে লৈছো এই দুইটো তলত আছিল বাবে ওপৰত যাব এইখিনি কথা জানা ইয়াত দুইটো যাব আৰু কাটাকাটি যদি তোমাৰ কি হ'ব 1/2 এইচোৱা এইখিনি লিখি দিছোঁ ঠিকে আছে তাৰপিছত তুমি আৰ স্কুৱেৰ বা আৰ ডেছ স্কুৱেৰ ইকুৱেল টু 1/2 এইখিনি কি কৰিছোঁ চোৱা তাৰ মানে কি লিখিব আৰ ডেছ হোল স্কুৱেৰ ইকুৱেল টু 1/2 এইটোক তুমি এনেকৈ লিখিব পাৰানে আৰ বাই আৰ ডেছ হোল স্কুৱেৰ ইকুৱেল টু 1/√2 হোল স্কুৱেৰ তাৰমানে এই স্কুৱেৰটো উঠালে তুমি এনেকৈ ৰুট অভাৰ দি দিব পাৰা এই ৰুট অভাৰ দিয়াৰ পিছত তোমার কি হবো 1/√2 হয়ে যাব তার মানে এনেকুয়া আছে মেইন বস্তুটো এনেকুয়া আছে 1/2 বাকি এইখানে যদি সিম্পলিফাই করো তোমার এইটু বস্তু পা 1/√2 এইখানে গণিতর বস্তু হ্যাঁ তোমালোকে অল্প চাবা এটা ব্যাসর অনুপাত লাগে তোমাক ব্যাসর অনুপাত কি টুয়াইস আর ড্যাশ কারণ d/d' ডি মানে কি ব্যাস মানে কি দুই পূরণ ব্যাসার দ গতিকে দুই দুই যাব কাটা আর বাই আর ড্যাশ মানে কি 1/√2 গতিকে অনুপাত কি হবো 1/√2 ঠিক আছে অলপমান গণিতিক বস্তুবোৰ অলপমান গাণিতিক যাৰ ফলত বহুতো ছাত্ৰ ছাত্ৰীয়ে এনে কুৱেশ্যনবোৰ কৰিব নোৱাৰে এক নম্বৰীয়া কুৱেশ্যন পৰীক্ষাত ভুল কৰে এই ভুল কৰা কুৱেশ্যন এইবোৰ বহুতৰে গতিকে অলপমান চাবাচোন ট্ৰাই কৰিবা বুজাতে ভুল নহয় লিখা আছে বস্তুখিনি লিখি ল'লা কি কি দি আছে লিখি ল'লা তাৰপিছত এইটো সূত্ৰ বহুত ইম্পৰ্টেণ্ট কেতিয়াবা নোৱাৰিলে এই ফৰ্মুলাটোত ইউজ কৰিবা ρ/L/A তাৰপিছত আৰৰ কাৰণে কৰিলোঁ আৰ ডেছৰ কাৰণে পাতিলোঁ ফৰ্মুলাটো দুয়োটা হৰণ কৰি দিলোঁ কিয় হৰণ কৰি দিলোঁ কাৰণ এইৰ পৰা আমি কালিৰ পাম আৰ পাম আৰু আৰৰ পৰা আমি ব্যাস পাম বুজি পালা এইখিনি এনেকৈ কৰিলোঁ কৰাৰ পিছত আমি যিবোৰ মান পাইছিলোঁ সেইবোৰ বহুৱাই দিলোঁ এইৰ ঠাইত কি বহুৱাব লাগিব পাই আৰ স্কুৱেৰ গতিকে পাই আৰ স্কুৱেৰ বহুৱাই দিওঁ দিয়াৰ পিছত আমি পালোঁ r/r' ইকুৱেল টু 1/√2 বাকী ব্যাসৰ অনুপাত হ'লে কি হয় টুৱাইছ আৰ বা d/d' ডি মানে কি দুই পূৰণ ব্যাসাৰ দ টুৱাইছ আৰ ড্যাছ দুই দুই কাটা গ'ল r/r' ইকুৱেল টু 1/√2 অ'কে এইটোৱে হৈছে তোমালোকৰ এনচাৰ বাকী চেষ্টা কৰিবা ভালকৈ যিসকলে পাৰা নাই অলপ টান কুৱেশ্যনকেইটা একো কথা নাই তোমালোকে চেষ্টা কৰিবা আকৌ পাৰিবা চাই চাই কৰা প্ৰথমতে আকৌ নাচা আকৌ কৰিবা নিশ্চয় পাৰিবা বাকী ভালকৈ পঢ়িবা ধন্যবাদ জয় অসম।